এক্সেস বারর উপর মানে মেজিক এটা প্রথম মেজিকটাই মানে কব পাহরি গৈছিল। প্রথমতে সকলকে নমস্কার, আর আজি গরম কেনেকুয়া জানাবসুন। ইমান গরম দিছে, রাতে পুয়াই পুয়া সূর্যটা একদম মুখ মেলি আহিছে, নহয় জানো? একো নাই, নিজের কাম কর্তব্য সকলে পালন করব লাগিব, কারণ মানুষ হিসেবে জন্ম লৈছো যেহেতু দায়িত্ব পালন করবই লাগিব। দায়িত্ব এড়ি চলিলে কেতিয়াও জীবন মানে সাকসেস নহয়। সো দায়িত্বর লগত গলেহে আপনি বহুত বেশি দূরলৈকে আগুয়াই যাব পাৰিব। সেয়েহে কৈছো আজি আকৌ এটা এক্সেস বারর বিষয়ে কম। এক্সেস বারর মানে মোর সৰু সৰু মেজিক এটা কবলগা আছিল আপোনালোকক, যেতিয়া মই এক্সেস বার শিকার পিছৰ কথা, আৰু প্রথম যেতিয়া ক্লাস কৰিছিলোঁ তেতিয়াৰ কথাই হয়। কিন্তু জনম জনম বুলি জনোৱা হোৱা নাই। আৰু তাৰে আগতে আৰু এটা কথা কওঁ, যিসকলে ফোন কৰিছে এতিয়ালৈকে, খুব বেছি ভালকে ময়ো কথা পাতিব বা তেওঁলোকক জনাব বিচাৰিছোঁ কেনেকুৱা হয় কি হয় এক্সেস বার, ভাল লাগিছে। কিন্তু তাৰে দুজনমান লৰাই হয় ফোন কৰিছে অকল মানে জাস্ট কথা পাতিবৰ কাৰণে। মই এক্সেস বারৰ বিষয়েহে মই জনাবৰ কাৰণে বা মানুহক হেল্প কৰিবৰ কাৰণেহে মই মোৰ ফোন নাম্বাৰটো পাব্লিক কৰিছোঁ। সেই ফোন নাম্বাৰটো ভদ্ৰভাৱে ভালভাৱে চলালে নিশ্চয় মোৰো ভাল লাগিব, কাৰণ ফোন নাম্বাৰটো এটা পাব্লিক এনেই মানুহে নকৰে, নিশ্চয় কিবা এটা কাৰণ থাকিব। আৰু সেয়েহে মোৰ পাৰ্চনেল ফোন নাম্বাৰে পাব্লিক কৰিছোঁ। তো আপোনালোকে সকলোৱে নহয়, কাৰণ এতিয়ালৈকে মোৰ বহুত ফোন আহিছে, তাৰে মাজত দুজনক পাইছোঁ। তো সেয়েহে কব বিচাৰিছোঁ যে অকল এক্সেস বারর কথা জানিব লাগিলে বা সুধিব লাগিলে, কিবা এনি প্রবলেম জানিব বিচাৰিলে মানে এক্সেস বারর উপর, তেতিয়া হলে ফোন করব মোক। আর এই নম্বর এনে জাস্ট আপনার ব্লগ চাই ভাল লাগে, আপুনি ইমান ধুনিয়া, সেইবিল কবর কারণে মোক ফোন করব নালাগে দেই, কারণ মোৰ হাততো সময় একদমেই নাই। তো সেয়েহে কৈছোঁ আপোনালোকক, যিসকলে এতিয়ালৈকে ভালভাবে ফোন কৰিছে বহুত বেছি ধন্যবাদ। কৈ আছো এতিয়া এক্সেসর ওসরলৈকে যাও, আর এক্সেসর বিষয়ে অকনমান মেজিক এটা কও। প্রথম মেজিকটাই মই কব পাহৰি গৈছিল। একচুয়ালি মই এক্সেস বারর উপর ভিডিও বহুত আগৰ পৰা কৰিম বুলি ভাবি থাকোঁতে, আর মই খুব বেছি ঘুরি ঘুরি ভাল পাও, প্রত্যেক মানে মাহত তিনিবার চারিবার ফুরাই হয় মোর বন্ধকেইদিনত, আৰু মানুহজনৰ বন্ধকেইদিনত। তো সেইটোৰ কাৰণে মই ঘূৰা ফুৰাৰ ভিডিঅ' দি বেছি ভাল পাওঁ, আৰু লগতে মই মোৰ নিজৰ পাকঘৰৰ ভিডিঅ' দি ভাল পাওঁ। তো সেয়েহে এক্সেছৰ ওপৰত যে ভিডিঅ' দিব লাগিব মানে কাম কৰিছোঁ যদি মোৰ মানে দিয়া নাছিলোঁ। তাৰপিছত একদিন এনেকৈ এনেকৈ পলবি বেলেগ কথা পাতে পলবি চাওঁ, তুমি ভিডিঅ' দিব পাৰাচোন, তেতিয়াহে মোৰ মনত আহিলে হয়তো মই ভিডিঅ' দিলে মোৰ কিমান এটা ভিডিঅ'তে মোৰ বহুত বেছি মানে ভাল লাগিছে, আৰু বহুত মানুহে চাইছে আৰু বহুত মানুহে ফোন কৰিছে, খুব বেছি ভাল লাগিছে। সেইকাৰণে মই প্ৰথম মেজিক এটা ক'ব বিচাৰিছোঁ। মই পলবিবাৰটা যিদিনা শিকিছিলোঁ সেইদিনা আছিলে ফ্ৰাইডে, ফ্ৰাইডে থকাৰ পিছত মই ফ্ৰাইডে আহি ৰাতি মানুহজনক দিলোঁ, কিন্তু ছেটাৰডে ৰাতিপুৱাই মই চেৰাপুঞ্জী গ'লোঁ। যোৱাৰ পিছতে কি হ'ল গম পাইনে, ছেটাৰডে গ'লোঁ, খুব ঘূৰিলোঁ ফুৰিলোঁ, ৰাতি থাকিলোঁ। ছানডে ৰাতিপুৱা 5টামান বজাৰ পৰা মোৰ ল'ৰাটোৰ খুব বেছি লেট্ৰিন আৰু বমি হৈ আছে। এই প্ৰব্লেমটো যেতিয়া দাৰ্জিলিং আৰু গেংটক গৈছিলোঁ তেতিয়া আহোঁতেও তেনেকুৱাই হৈছিলে 3টামান বজাৰ পৰা। আৰু তই হেৰি আছিলে কি কয় বন্দে ভাৰত আছিলে কাৰণে মই কিবাকৈ তাক বহুত বেছি জোৰত আহে বা সোনকালে গুৱাহাটী পায় তাক মেডিকেলত মানে হেৰি কৰাৰ পিছতহে বহুত ভাল পাইছে, আৰু বহুত বেছি ভয় লাগিছিলে মোৰ তেতিয়াও। সেই ছেম প্ৰব্লেমটো চেৰাপুঞ্জীত হৈছে, মোৰ মানে ইমান বেছি ভয় লাগিছে কি কৰোঁ। তাৰপিছত মানুহজনক পঠাই দিলোঁ মানে কি কয় ফাৰ্মাচী বিচাৰি, টেবলেট চেবলেট কিবা পাব, মই জ্বৰৰ ঔষধ লৈ গৈছিলোঁ, কিন্তু লেট্ৰিক হ'ব বমি হ'ব বুলি একদম ভবা নাই, কাৰণ আগে পিছে আমি খুব বেছি যাই থাকোঁ শ্বিলং চেৰাপুঞ্জী, সেইকাৰণে আৰু ভবা নাই আগে পিছে নহয় তাত গ'লে। ছেমটো হৈছে যিটো গেংটক দাৰ্জিলিং যাওঁতে হৈছিলে, মোৰ বহুত বেছি ভয় লাগিলে, কি কৰোঁ, মানুহজনক লগে লগে পঠাই দিলোঁ। কিন্তু চেৰাপুঞ্জীত মেডিকেল ফাৰ্মাচী একোৱে নাথাকে, ছানডে চব বন্ধ থাকে, বহুতখিনি জেগাত চালে নাই বন্ধ। তাৰপিছত হাগিছ দুটা কিনি কিনে লৈ আহিলে, আৰু লৈ আহি কিনে মোৰ মানে ইমান বেছি ভয়ো লাগিলে কি কৰোঁ এতিয়া, তাৰতো নকমে বিশ্বাস কৰিবনে, যিহেতু এদিন থাকোঁতে গৈছোঁ, ইমান বেছি কাপোৰ লৈ যোৱা নাই, তাৰ 4টামান পেণ্ট লৈ গৈছোঁ, আনকি মোৰ হাফ পেণ্ট পৰ্যন্তও দি দিলোঁ, পেণ্ট পিন্ধালেই মানে লেতেৰা কৰে, পেণ্ট পিন্ধালেই লেতেৰা কৰে, অৱস্থান হোৱা হৈ গ'ল, কি কৰোঁ এতিয়া, বহুত বেছি ভয় লাগিল। আৰু তেতিয়াই মই পল্লৱী বাহঁতক ফোন কৰি আছিলোঁ, নেটৱৰ্ক নাই কাৰণে ফোনটোও নালাগে, মোৰ মানে যিখন আমাৰ হেৰি থাকে ছেচন দিয়া সেইখন হেৰি, যিখনৰ আমি যেনেকৈ ছেচন দিওঁ, তো তাৰে তাৰমানে মনে হেৰিকেইটা ষ্টেপকেইটাও মোৰ মনত নাই, কাৰণ মই একদিন আগত শিকিছোঁ, আগত ছেচন লৈছোঁ মই সেইটো বেলেগ কথা, কিন্তু শিকিছোঁ মই এদিন আগত, তো মোৰতো মনত নাই, কাৰণ এজন মানুহকহে দিলোঁ ৰাতি, আহি মানুহজনক ৰাতিপুৱা আমি গুচিয়েই গ'লোঁ।
কি করো ভাবি ভাবি মানে ফোন নালাগে ইমানে মানে এই ভাবছো চিন্তা করছো মোর দুটা মাত্র পয়েন্ট মনত থাকিলে সেইটো হৈছে পাওয়ার ব্যান আর ইমপ্লেন ব্যান বার্স রান বলে সেই দুটা মোর মনত থাকিলে সেই দুটাইরে মই তাক 10 মিনিট বার্স রান করিলো এনেকুৱা মেজিক কি কম আর সচাই রে এনিভার্সো বহুত বেশি ধন্যবাদ মানে থ্যাংক ইউ জানাইছো কারণ আমার মানে বাবুর আর লিউর একদম মানে লেট্রিং আর বমি দুটাই কমি গল মানে তেনেকে আমি ধুনিয়াকে তথাপি মো হাগিজটো পিন্ধাই কিনে লৈ আহিছো খুব বেশি 3টামান 4টামান স্পট চালো চাই কিনে লাস্টত 3টামান বাজাত কৈছে মামু লেট্রিং লাগিছে সি মানে লেট্রিং বুলি কলে কানি কাপুরে যায় কিন্তু লেট্রিং লাগিছে বুলি কৈছে লেট্রিংৰ ওচৰত তাক পেন চেন ধুনীয়াকে ড্রেস পেন খুলি দিছো ধুনীয়াকে লেট্রিং ভাল লেট্রিং কৰিছে দে ৰাতিপুৱাৰ সেই প্ৰব্লেমটো নাই ভাল লেট্রিং কৰিছে লেট্রিং কৰাৰ পিছতে ইমান ভাল লাগিছে মোৰ মনটো বাপৰে কাৰণ পেন নাই সব জিকি আছে সব গাড়ীৰ ভিতৰত ভৰাই থোৱা আছে আৰু পেন চেন পিন্ধাই কিনে লৈ আহিছোঁ ৰাতি 12টা বজাত ঘৰ পাইছোঁ কিন্তু পিছদিনাখনেহে লেট্রিং কৰিছে আৰু এইবাৰ প্ৰথম মানে যিবাৰ গৈছিলোঁ প্ৰথম ল'ৰাটোক মেডিচিন নোখোৱাকৈ লেট্রিং আৰু বমি বন্ধ হৈছে তো এনিভাৰ্চাৰীটো থেংক ইউ ক'বই লাগিব তো সেয়েহে আপোনালোকক জনালোঁ এক্সেছ বাৰে একদম মেজিক হয় আপোনাৰ বেমাৰৰ ক্ষেত্ৰতে হওক বা বেলেগ চাইডেই হওক যেনেকৈ নহওক আপোনাক মানে হেল্প কৰিবই কৰিব আৰু ভাল হ'বই হ'ব তেনেকুৱা মোৰ লগত বহুত আছে মই নিজৰ বিষয়ে কিমান কৈ থাকিম ন কিন্তু আনৰ পৰাও মই আপোনালোকক জনাম লাহে লাহে ভিডিঅ' দি যাম আৰু আপোনালোকক আৰু এটা কথা জনাব পাই বহুত বেছি সুখী হৈছোঁ কাৰণ মই 3খন চাৰ্টিফিকেটে কমপ্লিট কৰিলোঁ আৰু খুব বেছি কম মানে খুব কম দিনৰ ভিতৰতে মই ফেচিলিটেট হ'ব গৈ আছোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে এই যাত্ৰাটো বহুত বেছি আগুৱাই যাব পাৰোঁ আৰু লগতে এনিভাৰ্চাৰীকো বহুত বেছি ধন্যবাদ জনাইছোঁ ইমানখিনি আগলৈকে লৈ যোৱাৰ কাৰণে আৰু একচুৱেলি মোক এনিভাৰ্চাৰী বিচাৰিছে মোৰ যাত্ৰাটো এদিন কম আগৰ ভিডিঅ'টো কৈছোঁ কম গোটেইখিনি ছাকচেছ মানে গোটেইখিনি মোৰ কমপ্লিট হৈ লওক তাৰপিছতে মই ধুনীয়া ভিডিঅ' এটা পাম যেতিয়া মই প্ৰথম ক্লাছ দিয়াৰ আগে আগে মই আপোনালোকক জনাই দিম মই মোৰ কাহিনীটো কেনেকৈ কি কৰিলোঁ একচুৱেলি মোক এক্সেছে বিচাৰিছে কাৰণে আজি মই ইমান দূৰলৈকে কিন্তু আহিলোঁ সেয়েহে ভগৱানক সঁচাই ধন্যবাদ জনাব লাগে যদিহে বিচাৰে আপোনালোকেও আহিব পাৰিব আৰু যোন যিসকলে বুজি পায় এক্সেছ মানে কি হয় এক্সেছ বাৰ মানে কি হয় তেওঁলোকে নিশ্চয় এক্সেছৰ এবাৰ হ'লেও ছেশ্যন ল'ব বিচাৰিবই কাৰণ এক্সেছে ইমান কুইকলি কাম কৰে মোৰ ওচৰতে কিমান দূৰ দূৰণিৰ পৰা মানুহ আহে সোণাপুৰ জাগীৰোড ডিব্ৰুগড় তিনিচুকীয়া নদী শিৱসাগৰ এইপিনে হাজো আৰু গুৱাহাটীখিনিতো আছেই তো ইমান দূৰৰ দূৰৰ পৰা মানুহৰ সঁহাৰি মৰম পাইছোঁ বহুত বেছি ভাল লাগিছে সেয়েহে আগলৈ যোৱাত আকৌ বেছি সহায় কৰিব বুলি আশা কৰিলোঁ তো শেষত অল অফ লাইফ কামছ টু মি উইথ ইজ জয় এণ্ড গ্ল'লি অল অফ লাইফ কামছ টু মি উইথ ইজ জয় এণ্ড গ্ল'লি অল অফ লাইফ কামছ টু মি উইথ ইজ জয় এণ্ড গ্ল'লি সকলোকে নমস্কাৰ ভাল হওক।